হ্যালো গাইস, কি খবর আপনার? আশা করি সকলে ভালে আছে। আজ তো আপনার টাইটেল আর থাম্বনেইল চাই গমেই পাইছে আজির ভিডিওটো কেনেকুয়া হবো। আজি যাম গাইস বরমবই, মূল যাব আসি, আর এটা আপনার চাই থাক আগলে কেনেকুয়া হয়। তো গাইস, এইখানে আমি সরু সুরা মিনি একটা রাইড করিম আমি বরমবইলৈ। বর্তমান আমি এটা আহি পালো বনিয়া, আমি যাইছো এটা বরমবইলৈ। রসিকে গাড়ি চলাই আছে, চলাই আছে জড়িত হয়েছে। গাইজ, এতিয়া আমি আহি পালো ইমো, ইয়াৰ পিছত পাম লৰিন্দা, তাৰ পিছত পাম আমি বৰমবই। আমি যেতিয়া এখন ক'ৰবাত লৈ যাওঁ, তাৰমানে মানুহে একবাৰ চাই, মানে চাই কিনে হাঁহে, এখন কি গেল, এখন মাছত নকয়, এখন কি গেল সোধে কিছুমানে, বা কিছুমানে চাই থাকে, অলপ লাজো লাগে মানে এনেকৈ চাই থাকিলে। মানে গাইছ, এইখন মানে প্ৰায়ভাগ ঠাইত নাই, সেইবাবে মানুহে দেখা পাই আচৰিত হৈ যায়। এইখন কি হ'ল বুজি, এখন পাৰ্ক নেকি? বেলেগ কোন যদি গাইছ, আমি আহি আহি ফাইনেলি পাই গ'লো বৰমবই, আৰু সেই পাহাৰখন যদি দেখিছে আপোনালোকে, সেই পাহাৰখন আমি গাইছ। এতিয়া গাড়ী আমাৰ উঠাই নাই ওপৰত, বেটেৰীৰ গাড়ী নাই, সেইকাৰণে অলপ কষ্ট পাই উঠাই ওপৰ ফালে। এইখন দলং যে দেখিছে আপোনালোকে, এই দলংখনে যে যেতিয়া গাইছ গাড়ী মাহা যাব, তেতিয়া গাইছ কিবা বেলেগ মানে ভূমিকম্পতে বেছি অলপ জোৰত লৰা যেন লাগে। আমি ৰহোঁতে ৰহোঁতে যেতিয়া আহি পেলাই এতিয়া আমি ওপৰত যাওঁ এতিয়া পাহাৰত। তো গাইজ, আমি এতিয়া ইয়ালৈকে আহিলোঁ, এতিয়া গাড়ীখন এতিয়া ক'ৰবাত থ'ম, সেইকাৰণে ওপৰত যাম। গাইছ ওপৰলৈ যাওঁতে যাওঁতে আমাৰ হালত বেয়া হৈ গৈছে। অঁ মই নাই বহুত ভগাত চলি গৈছে গাইছ, খবৰ নেপৰ্তা। এতিয়া আমি আধা মানুহ ওপৰে আছোঁ, আধা আছোঁ, কিন্তু আৰু যাবা বহুত যাব পাৰি, কিন্তু আমি বহুত বেছি ভাগত হৈছে, সেইকাৰণে আমি যাব পৰা নাই। এবাৰ আপোনালোকক ইয়াৰ পৰা এটা ভিউ দেখিব দিয়ক। পাহাৰত যোৱা আৰু পাহাৰৰ পৰা গোটেই অঞ্চলটোৰ দৃশ্যটো চোৱাৰ মজাই বেলেগ, কিবা এটা বেলেগ লাগে। কিন্তু মৌচমটো এচা লাগ ৰা, দিল গাৰ্ডেন গাৰ্ডেন হ'ল, বহুত মজা আৰু ইয়াৰ পৰা। তো গাইছ, আমি যিমান পাৰোঁ সিমান ওপৰলৈ যাই থাকোঁ, যদি আৰু বেছি ওপৰত যাব নোৱাৰোঁ তেতিয়াহ'লে নাযাওঁ, কিন্তু যিখিনি পাৰোঁ আমি সেইখিনিলৈকে যাব চেষ্টা কৰিম। ৱাও গাইছ, চাওক এবাৰ কি ধুনীয়া গাইছ, কি ধুনীয়া জেগা। ধুনীয়া জেগা ফটোশ্বুট কৰিবলৈ আপোনালোকে আহিব পাৰে এবাৰ, ইয়াত ফটোশ্বুট বা কিবা ফটোশ্বুট তুলি যাব পাৰে। আৰু আশিকে তাতে বহি লৈছে, তাতে ফটো মাৰিব লাগে বোলে তাক। ইয়াৰ অলপমান ওপৰেৰে যাবলৈ চেষ্টা কৰিছোঁ আমি এতিয়া।
আৰু বলে ইয়াতে ওপৰত যাব নোৱাৰে একদম বেয়াকে হাড়ত ধৰিছে সেইকাৰণে এতিয়া আমি তললৈকে যাওঁ মানে পাহাৰৰ ওপৰৰ পৰাই মানে গোটাই অঞ্চলটোৰ মানে ভিউখিনি চাব কিবা এটা বেলেগ মজা লাগে লাগে বেয়াকৈ খাম ধৰিছে এতিয়া আমি এতিয়া অলপ ৰেষ্ট লৈছোঁ ইয়াত চেৰিত বহি কেনে পাহাৰৰ পৰা নামি আহিলোঁ এতিয়া তাৰ পৰা নামি সেইকাৰণে এতিয়া এইবাৰ ইয়াত আহিছোঁ নদীৰ পাৰত গাইজ আমাৰ বহুত গৰম লাগিছে সেইবাবে আমি এতিয়া গৈ ৰস খাব ওলাইছোঁ ৰস খোৱা হৈ গ'ল আজি আমাৰ এই সৰু মিনি ইলেক্ট্ৰিক স্কুটিৰ ৰাইডটো কমপ্লিট হৈ গ'ল আৰু এতিয়া আমি ঘৰলৈকে যাইছোঁ ভিডিঅ'টো শেষ কৰাৰ আগত এটা কথা কওঁ মানে গাইজ আৰু মই বেছি এই ইউটিউব চেনেলত ভিডিঅ' দিব নোৱাৰিম কাৰণ মোৰ এইচ এছ ফাইনেল এক্সাম আহিছে সেইবাবে বেছি ভিডিঅ' আৰু দিব নোৱাৰিম এইকেইদিন দিছিলোঁ কাৰণ আমাৰ চামাৰ ভেকেশ্যন চলি আছিল সেইবাবে দিব পাৰিছিলোঁ আৰু দুদিনমান পিছৰ পৰা মানে মই ভিডিঅ' দিব নোৱাৰিমেই চাগে মাজে মাজে দিম এটা দুটা সৰু সুৰাকৈ কেতিয়াবা পাৰিলে আৰু মানে বেছি দিবই নোৱাৰিম চাগে যদি গাইজ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰিব ধন্যবাদ।